পোন প্ৰথমবাৰৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে লাভ কৰিলে দতাকৈ অত্যাধুনিক ছেটেলাইট মোবাইল ফোন। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চোৰাং চিকাৰী ৰোধৰ লগতে বানৰ সময়ছোৱাত জৰুৰীকালীনভাৱে ব্যৱহৃত হ'ব এই ছেটেলাইট ফোন। মুখ্যমন্ত্ৰীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সুবিধাৰ্থে বহু আঁচনিৰ প্ৰতিশ্ৰুতি ঘোষণাৰ তিনিমাহৰ পাছতে মঙলবাৰৰ দিনটোত ৰাজ্য চৰকাৰৰ মুখ্য সচিব যিশু বৰুৱাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক পি শিৱকুমাৰৰ হাতত অৰ্পণ কৰিলে দতাকৈ ছেটেলাইট ফোন। পূৰ্বতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নাছিল ছেটেলাইট ফোন। মোবাইল নেটৱৰ্ক নোপোৱা আৰু ৱায়াৰলেছে কাম নকৰা বহু অঞ্চলত বনকৰ্মীসকলৰ সৈতে যোগাযোগৰ ক্ষেত্ৰত পূৰ্বতে বহু অসুবিধাৰ সৃষ্টি হৈছিল। কিন্তু বৰ্তমান ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তৰ্ভাগত বহু অঞ্চলৰ আধুনিক ছেটেলাইট ফোনৰ যোগেদি বনকৰ্মীসকলে প্ৰতি মুহূৰ্তৰ খবৰ আদান প্ৰদান কৰাৰ লগতে চোৰাং চিকাৰী ৰোধৰ ক্ষেত্ৰত এই ফোন হৈ পৰিব অতিকৈ জৰুৰীকালীন বুলি জানিবলৈ দিয়ে উদ্যানৰ সঞ্চালকগৰাকীয়ে। বোকাখাটৰ পৰা অমল দাৰ ৰিপৰ্ট, আছাম লোটাত। আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশ মৰ্মে আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ পৰা আমাৰ কাজিৰঙা কৰ্তৃপক্ষক 10টা ছেটেলাইট ফোন দিছে। এইখিনি দিয়াৰ পিছত আমাৰ মেইনলি কাজিৰঙাত আপোনাৰ যিখিনি আমাৰ ইণ্টেৰিয়ৰ প্লেচ আছে, এণ্টিবট চিং কেম্প আছে, তাত আমাৰ মানে কমিউনিকেশ্যন সদায় গেপ হৈ থাকে, এইখিনি ফুলফিল হ'ব আৰু ডিউৰিং ইমাৰ্জেঞ্চি ফ্লাড ছিটুৱেশ্যন সেইখিনি আমি কভাৰেজ কৰিব পাৰিম। আৰু আপোনাৰ মানে গোটেইখিনি কমিউনিকেশ্যন গেপখিনি মানে ফিল আপ হ'ব আৰু, সেইটোৱে কথা আৰু। পশ্চিং কেম্পবিলাকত চোৰাং চিকাৰী ধৰাৰ ক্ষেত্ৰতো বহুখিনি সকাহ হ'ব। প্ৰথমে আমি গোটেইখিনি ট্ৰেইনিং দি ল'ম, আমি নিজে জানি বুজি ট্ৰেইনিং দিয়াৰ পিছত এইখিনি আমি গোটেইখিনি ঠিক কৰিম।